নাজিৰাত ৰাষ্ট্ৰীয় প্ৰেছ দিৱস উদযাপন। আজি 16 নৱেম্বৰ ৰাষ্ট্ৰীয় প্ৰেছ দিৱস। দেশৰ বিভিন্ন প্ৰান্তৰ লগতে নাজিৰাতো এই প্ৰেছ দিৱস উদযাপন। নাজিৰা মহকুমা তথ্য আৰু জনসংযোগ বিভাগৰ উদ্যোগত আৰু নাজিৰা মহকুমাৰ প্ৰেছ ক্লাবৰ সহযোগত ৰাষ্ট্ৰীয় প্ৰেছ দিৱস উদযাপন কৰা হয়। নাজিৰা প্ৰেছ ক্লাবত অনুষ্ঠিত হোৱা অনুষ্ঠানত নাজিৰা মহকুমাৰ মহকুমাধিপতি আয়ুষী জৈন উপস্থিত থাকে। লগতে আদৰণি অনুষ্ঠানত মহকুমাধিপতিগৰাকীয়ে নাজিৰাৰ সাংবাদিকসকলক প্ৰেছ দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰে। অনুষ্ঠানত ৰাষ্ট্ৰ গঠনত সংবাদ মাধ্যমৰ ভূমিকা সম্পৰ্কে এখনি আলোচনাচক্ৰ অনুষ্ঠিত হয়। ইয়াৰ উপৰিও কেইবাজনো জ্যেষ্ঠ সাংবাদিকক সম্বৰ্ধনা জনোৱা হয়। ব্যুৰো ৰিপৰ্ট, পাটকাই টিভি। পূৰ্ণ প্ৰস্ফুটিত কৰিবৰ কাৰণে আমাৰ পূৰ্বৰ যিসকল আদৰ্শ স্থানীয় সাংবাদিক তেখেতসকলৰ বক্তব্য, তেখেতসকলৰ লেখনি এই শ্ৰী মনোজ দত্তা আৰু শিৱকান্ত গগৈ আৰু আমি তিনিটা বৰিষ্ঠ পত্ৰকাৰসকল আমাৰ মাজত উপস্থিত আছিলে। প্ৰেচিডেণ্ট প্ৰেছ ক্লাবৰ প্ৰেচিডেণ্ট বুলু চেতিয়া ডাঙৰীয়া, বীৰেণ শৰ্মা ডাঙৰীয়া আৰু দুলভ বৰগোহাঁই ডাঙৰীয়া, আমাৰ নাজিৰা প্ৰেছ ক্লাব, আমাৰ জাৰ্ণেলিষ্টসকল আৰু আমাৰ নাজিৰা চাব ডিভিজনেল ইনফৰমেশ্যন এণ্ড ব্ৰডকাষ্টিং ডিভিজন বিষয়াসকল, আজি এটা শুভ আৰু সুন্দৰ অনুষ্ঠান অৰ্গেনাইজ কৰিছিলে, সেইটো মই বেছি এপ্ৰিচিয়েট কৰোঁ আৰু শুভেচ্ছা জনালোঁ। ধন্যবাদ। আজি ৰাষ্ট্ৰীয় প্ৰেছ দিৱস উদযাপন কৰিছোঁ নাজিৰা প্ৰেছ ক্লাবত। আমি আজি পাঁচজনকৈ জ্যেষ্ঠ সাংবাদিক ক্ৰমে অনন্ত কলিতা, ভাইটি ৰমান, মনোজ দত্ত, শিৱকান্ত গগৈ আৰু দিলীপ হাজৰিকাক আমি আজি সম্বৰ্ধনা জ্ঞাপন কৰিছোঁ। আজি ৰাষ্ট্ৰীয় প্ৰেছ দিৱস উপলক্ষে মই আপোনালোক সকলোকে ইয়ালৈ অহাৰ বাবে অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু সংবাদ সেৱাৰ সৈতে জড়িত প্ৰত্যেকগৰাকী ব্যক্তিলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু ৰাষ্ট্ৰীয় প্ৰেছ দিৱসৰ লগত সংগতি ৰাখি আমি কালি আমাৰ নাজিৰা প্ৰেছ ক্লাবৰ সম্পাদক অনুজ ৰাজখোৱাদেৱৰ ঘৰলৈ গৈ তেখেতকো আমি এখন নি ফুলাম গামোচা আৰু এখন চেলেং চাদৰ সহ কিছু ফল মূল দি তেখেতক আমি সম্বৰ্ধনা জ্ঞাপন কৰিলোঁ। আৰু আমি আশা কৰিছোঁ যে আপোনালোক সকলোৱে যিদৰে আমাক এনেদৰে সহায় কৰিছে, প্ৰত্যেকগৰাকী সাংবাদিকে আমাক আজি বহুতখিনি ক্ষেত্ৰত সহায় কৰিলে, তাৰ বাবে আপোনালোকক পুনৰবাৰ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি আশা কৰিছোঁ যে অনাগত দিনত আপোনালোকে এইদৰে আমাক কেনেকৈ সহায় সহযোগ কৰি যাব। ধন্যবাদ। আজি ৰাষ্ট্ৰীয় প্ৰেছ দিৱস, 16 নৱেম্বৰ দিনটো দেশত প্ৰতি বছৰে ৰাষ্ট্ৰীয় প্ৰেছ দিৱস পালন কৰা হয়। 1966 চনৰ 4 জুলাইত গঠন হোৱা প্ৰেছ কাউন্সিল অফ ইণ্ডিয়াই উক্ত বছৰতে 16 নৱেম্বৰৰ পৰা উচ্চতম ন্যায়ালয়ৰ প্ৰধানতম ন্যায়াধীশ জে কে গুধালকাৰৰ অধ্যক্ষত আনুষ্ঠানিকভাৱে কাউন্সিলৰ কাম কাজ আৰম্ভ কৰে। তেতিয়াৰে পৰা সেই দিনটো সমগ্ৰ দেশতে প্ৰেছ দিৱস হিচাপে পালন কৰি অহা হৈছে।
সংবাদ মাধ্যম হল গণতন্ত্র স্বতন্ত্র স্তম্ভ আমি সকলে জানি গণতন্ত্র স্বতন্ত্র প্রহরীর বাবে সংবাদ মাধ্যম এয়া স্বতন্ত্র স্তম্ভ বলে ভাবা হয় শাসন যন্ত্র আর জনসাধারণ মজুর হেতু বন্ধন করি এটা সুন্দর গণতান্ত্রিক প্রক্রিয়া আখন দেশ পরিচালনত সংবাদ মাধ্যমে যুগ যুগ ধরে অনবদ্য অবদান আগবাই আহিছে গণতান্ত্রিক দেশ অখন সংবাদ মাধ্যমের ভূমিকার কথা দোহরার প্রয়োজন নয় নাই অবশ্যই জনগণের হকে এবার আগবাই গই বাহু সংবাদিকে নিজের প্রাণু বিসর্জন দিবলগিয়া হয়েছে আমি আজি সম্বর্ধনা জ্ঞাপন করা পাঁচজন জ্যেষ্ঠ সাংবাদিক ক্রমে শ্রী অনন্ত কলিতা শ্রী ভাইটি রহমান শ্রী দিলীপ হাজারিকা শ্রী মনোজ দত্তা আর শ্রী শিবকান্ত গগৈ সমাজের স্বতন্ত্র প্রহরী হিসাবে সুদীর্ঘ বছরেরও অধিক কাল সংবাদ সেবা আগবাই আহিছে মই তেওঁলোক শুভেচ্ছা যাচিছো যাতে তেওঁলোকে নিরপেক্ষভাবে নিজের কর্ম জীবনত আগবাড়ি যাব পারে।